দেৰগাঁও সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বিশিষ্ট ব্যৱসায়ী দিলীপ কুমাৰ ফুকনৰ কালি নিশা যোৰহাট মিছন হস্পিটেলত দেহাৱসান ঘটে। তেখেতৰ মৃত্যুত দেৰগাঁৱে হেৰুৱালে এজন সফল ব্যৱসায়ী। প্ৰথমে দেৰগাঁও বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়, দেৰগাঁও বয়জ এম ভি স্কুল আদিত চাকৰি কৰি পিছলৈ কাঠৰ ব্যৱসায় আৰম্ভ কৰিছিল। তেখেতৰ মৃত্যুত দেৰগাঁও সাহিত্য সভা, দেৰগাঁও টাউন বিজেপি মণ্ডল কমিটিৰ লগতে দেৰগাঁৱৰ সাংবাদিক সন্থাকে আদি কৰি বহু সংগঠনে ফুকন সন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে। বিশিষ্ট সমাজকৰ্মী, দেৰগাঁও সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা দেৰগাঁৱত বিজেপিৰ কৰ্ম আঁচনি প্ৰচাৰত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা এগৰাকী প্ৰাক্তন সভাপতি দিলীপ কুমাৰ ফুকনৰ ইতিমধ্যে দেহাৱসান ঘটিছে। তেখেতৰ বিয়োগত আমি মৰ্মাহত হৈছোঁ। দেৰগাঁৱৰ সামাজিক জীৱনলৈ তেওঁৰ অনন্য বৰঙণি আগবঢ়াই গৈছিল। তদুপৰি তেখেতে বিভিন্ন মননশীল লেখাৰে অসমৰ সাহিত্য সংস্কৃতিৰো চৰ্চা কৰিছিল। আমি শেহতীয়াকৈ জানিব পাৰিছোঁ যে তেখেতৰ দুখন গ্ৰন্থ দেৰগাঁৱৰ পৰা। সত্যজিৎ হাজৰিকা, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ অসম।